हे राम खुदर भगिनी आरु गर्भवती की मते मारिबू प्राणे आरे हीरो विरुधे हबो नष्ट हुईबे श्री जख आयु माने आर हेन क्रूर कर्म करो जितु प्राणी जियन्ते मरा खिजना आर जियय माने ताको लुके खापिबे क भुंजीबे मोरी जातना हे राम उपजुक हरी मारी बहु धरी ठाकुहु अपेक्षा कोरी ओ हे नमने गुनी रोहिल गृहत भय निद्रा पोरी हरी हे बाप आईसकल दूराचारी हम कंसर मन में विशेष भावनार जन्म कारागार बंदी कर रखा भनी दैवक गर्भत मृत्यु कल इतिमध्ये स्थिति लैसे गति के मृत्युर पर हाथ सार कंस चिंता मैं दैवक मारि पेलाओं एने स्त्री ताते मोर भगिनी ताते आको गर्भवती एने को अवस्था जो एगी नारीक मैं हत्या करूँ तेनहले मोर जी स्त्री जहस्या गुण जगत सको शेष हो जा गति के की नक उपाय अंतर हो सिद्धांत लोले ठीक है हरी उपज और उपजिले मैं मारि पेलाम और सही दिन मैं अपेक्षा करि थाकिलु एइ बुलि मनत गुनी तेओ अनिद्रारे दिनबुर जापन करिबले आरम्भ करिले तेओ खुबनुवारा अवस्था हो जानुसा खुइ थाकुते दैवकीर गर्भत सन्तान जन्म हय तेओ गम नुपाके कि जानि करबाले गुसि जाय बा उपजिये तेओ मारिबले आहे इत्यादि एने धरणर भये कंसक खेदि फुरिबले आरम्भ करिले हे राम मरा आर बैखन्ते खुवन्ते भुंजन्ते भ्र हरी को चिंत सदाई ओ सकले जगत हरिमय देखे सुख शांति तार ना
বহুতে শুতে খাওঁতে উঠোতে কৰবালৈ যাওঁতে সকলোতে কেৱল হৰি চিন্তা তেওঁৰ মনলৈ আহিবলৈ ধৰিলে। প্ৰভুসকল আইসকল, ঈশ্বৰৰ যিসকল একান্ত ভকত হয় তেওঁলোকক কৃষ্ণ গ্ৰাহে ধৰে বা বিষ্ণু মায়াই তেওঁলোকক ধৰে, ধৰিলে তেওঁলোকে অহৰ্নিশে প্ৰতিটো মুহূৰ্তত খাওঁতে শুওঁতে উঠোঁতে বহোঁতে সকলো সময়তে কৃষ্ণ চিন্তাৰে জীৱন অতিবাহিত কৰিবলৈ আৰম্ভ কৰে। এইটো বিষ্ণু মায়া বোলে, হৰি মায়া ভকতসকলক ধৰে। কংসকো সেই একেই বিষ্ণু মায়াই ধৰিছে, যাৰ কাৰণে কংসই খাওঁতে শুওঁতে উঠোঁতে বহোঁতে কেৱল কৃষ্ণ চিন্তা কৰিবলৈ আৰম্ভ কৰিলে, হৰি চিন্তাত মগ্ন হ'বলৈ আৰম্ভ কৰিলে। কিন্তু সেই হৰি চিন্তাটো কংসৰ বৈৰী ভাবে, কেতিয়া উপজিব হৰি, কেতিয়া মই মাৰিম ধৰি, এই চিন্তা। সাহিত্যৰ উঠি ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাই তেওঁৰ তত্ত্বকথাত খুব সুন্দৰকৈ লিখিছে, দুটা উদাহৰণ দিছে যে ৰাতি সাৰ পাই এজন মানুহে পথাৰৰ ফালে চাওঁতে দেখিলে যে পথাৰৰ মাজত এটি উজ্জ্বল বস্তু, আৰু পথাৰৰ মাজত সেই উজ্জ্বল বস্তুটোৱে তেওঁৰ চকুত চাট মাৰি ধৰিলে, আৰু সেই উজ্জ্বল বস্তুটোক উৎস হিচাপে লৈ সেই ব্যক্তিজনে পথাৰলৈ গমন কৰিলে। ঠিক তদ্ৰূপ আন এগৰাকী ব্যক্তিও ৰাতি একেই পথাৰৰ পৰা অহা এটি উজ্জ্বল বস্তুৱে তেওঁক আকৰ্ষিত কৰিলে, তেওঁ গতি কৰিলে সেই বস্তুটোক লক্ষ্য কৰি। দুয়োজনে সমানে গতি কৰিলে, এজনে গৈ দেখিলে যে সেই উজ্জ্বল বস্তুটো অন্য একো নহয়, পথাৰত কোনোবা নাৱৰীয়াই বানপানী হৈছে কাৰণে নাৱেৰে মাছ মাৰি আছে ৰাতি, আৰু নাৱত জ্বলি থকা সেই চাকি গছৰ পোহৰে তেওঁক আকৰ্ষিত কৰিলে, আৰু আহি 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 তেওঁ দেখিলে যে সেয়া একো নহয়, অইন কোনো বস্তু নহয়, এগৰাকী মাছৰীয়াই মাছমৰীয়াই মাছ মাৰি থকা অৱস্থাত সেই চাকি গছৰ পোহৰ। আনগৰাকী ব্যক্তিয়ে পথাৰৰ ফালে গতি কৰিলে আৰু তেওঁ দেখিলে গৈ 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 যে সেইটো পথাৰত এটা প্ৰজ্বলিত হৈ থকা মানি। দুটাই পোহৰ আৰু দুটা পোহৰে দুগৰাকী ব্যক্তিক আকৰ্ষিত কৰিছে। মায়াই মানুহক ভ্ৰমিত কৰে, কিন্তু যিটো মায়াই ভ্ৰমিত কৰিছে সেই মায়াত গতি কৰিলে তেওঁ একো নাপালে, কিন্তু যদি বিষয়ী মায়াত যিধৰণে গতি কৰিছে তেওঁ একো পোৱা নাই, কিন্তু হৰি মায়াত যদি কোনোবাই পৰিলে আৰু সেই মায়াই তেওঁক যদি সঁচাকৈ গতি কৰায় সেই গতিত তেওঁ গতিপ্ৰাপ্ত হ'ব। কংসৰ এই যে বিষ্ণুমায়ে কংসক ধৰিছে, এই বিষ্ণুমায়ে কংসক কিন্তু গতি দিব, এইটো ঠিক। গতিকে বৈষন্তে শুৱন্তে ভুঞ্জন্তে ভ্ৰমন্তে হৰিক চিন্ত সদায়, সকলো জগত হৰিময় দেখে সুখ শান্তি তাৰণে, সকলো জগততে কেৱল কৃষ্ণ দেখিছে, নিজৰ সিংহাসনখনতো কেতিয়াবা ভগৱান কৃষ্ণ বিদ্যমান হৈ থকা তেওঁ দেখে, ভোজন কৰি থাকোঁতে ভোজনৰ থালিৰ সন্মুখত ভগৱন্ত কৃষ্ণ বিদ্যমান হৈ যায়। এয়া কংসক কৃষ্ণ চিন্তাই গ্ৰাস কৰিছে। হীৰা মৰা পাছে ব্ৰহ্মহৰ ত্ৰিদশ সহিতে নাৰদ প্ৰমুখে ঋষি আৰ স্তুতি কৰিবাক লাগিলা বিষ্ণুক
সেহি বন্দী খালে পক্ষী ইপিনে ব্রহ্মা মহেশ প্রমুখে যত দেবতা সকল ইন্দ্র বায়ু বরুণ প্রমুখে দেবতা সকল নারদ আদি ঋষি সকলে আহি সেই পোতাশালের ভিতর প্রবেশ করে দৈবকীর গর্ভত বহি থাকা বিষ্ণুক স্তুতি করবলে আরম্ভ করলে। হে ভগবান, পরিত্রাণায় সাধু নাম বিনাশায় চ দুষ্কৃতাম ধর্ম সংস্থাপনার্থায় সম্ভবামি যুগে। হে প্রভু, তুমি দুষ্টক দমন করে সন্তক পালন করে ধর্ম প্রতিষ্ঠার হেতুকে তুমি জগতলে আহিছা, গতি তোমাক কোটি কোটি প্রণাম। স্তুতি করেছে এই বলে হীরা মোরা তুমি সত্যব্রত মুখ রখা সর্বকালে থাকা স্বামী আর মহাপঞ্চভূত তোমাতই উপজয় তুমি সর্বন্তর্যামী। আর মহাপঞ্চভূত তোমাত উপজয় আর সৃষ্টির অন্তত তুমি মাত্র থাকা ক্ষমতা কপ্রবর্তায় আর তোমার চরণে পখিলু শরণে তুমি বিনা গতি নাই আর প্রকৃতি আশ্রয় আশ্রয় যদি বৃক্ষ সুখ দুঃখ দুই ফল আর তিনি গুণে মূল অর্থ সারি রখ সিপাহ ইন্দ্রিয় বল আর ছয় উর্মি আত্মা সাত ধাতু বসাল শাখায় অস্ত প্রকৃতি আর দশ বায়ুপাত ইহ জীব দুই পক্ষী থাক তাত নীতি ব্রহ্মা আদি করে দেবতা সকলে ভগবন্ত পুরুষক স্তুতি করেছে দৈবকীর গর্ভতী। হে ভগবন্ত পুরুষ, তুমি আহি ইয়াতে বিরাজমান হয়ে আসা, এই যে পঞ্চ মহাভূত তোমার প্রায় সৃষ্টি হয়, খেতি অপ তেজ মরুদ ভূম, এই পঞ্চ মহাতত্ত্ব বলে কয়। আমার এই শরীরবিল পঞ্চ মহাভূতর দ্বারা গঠিত, মাটিরে গঠিত, পানিরে গঠিত, মাটি পানি বায়ু আকাশ আর অগ্নি, সেইকারণে আমি ঈশ্বর উপাসনা করিলে এই পঞ্চতত্ত্ব স্বরূপ দ্রব্য আমি সম্মুখত লই ঈশ্বরক ভজনা করি। আমি তিলক ধারণ করো,
মৃত্তিকার তিলক সেয়া মাটি ভগৱন্তৰ চৰণত ফুল আদি অৰ্পণ কৰোঁ সেয়া আকাশ তত্ত্ব জল থাকে জল অৰ্পণ কৰোঁ পানী অৰ্পণ কৰোঁ সেয়া জল তত্ত্ব বন্তি গুচি জ্বলাই লওঁ সেয়া আকাশ তত্ত্ব এইধৰণে আমি পঞ্চ মহাতত্ত্ব বুলি প্ৰভু ভগৱন্তকে তেওঁতেই সমৰ্পিত হওঁ বিশেষভাৱে এই শৰীৰটো এই শৰীৰটোকেই ভগৱানৰ ওচৰত সমৰ্পিত কৰা হয় শৰণৰ মূল তত্ত্বত কাই প্ৰথম অৰ্পণ কৰা হয় ভগৱানৰ ওচৰত শৰীৰটোকে ভগৱানৰ ওচৰত অৰ্পণ কৰি দিয়া হয় যিদিনাখন ভগৱন্ত পুৰুষৰ ওচৰত জীৱই শৰণ গ্ৰহণ কৰে সিদিনাখনৰ পৰা শৰীৰটো প্ৰথম ভগৱানৰ চৰণত অৰ্পণ কৰি দিয়া হে প্ৰভু তোমাৰ দ্বাৰা গঢ়িত তোমাৰ দ্বাৰা সৃষ্ট এই পঞ্চতত্ত্বৰ দ্বাৰা গঢ়িত এই শৰীৰটো তোমাকে অৰ্পণ কৰি আজিৰ পৰা ইয়াৰ দায়িত্ব তোমাৰ ব্ৰহ্মা আদি দেৱতাসকলে এই কথা জানে সেইকাৰণে কৈছে যে পঞ্চ মহাভূত তোমাৰ পৰাই সৃষ্টি হয় তুমি সেইকাৰণে সমস্ত শৰীৰতে তুমি অন্তৰ্যামী ৰূপে বিদ্যমান সৃষ্টিৰ অন্তটো তুমিয়েই থাকা আৰু সৃষ্টিৰ আদিটো তুমি থাকা অৰ্থাৎ যেতিয়া এই সৃষ্টিৰ পূৰ্ণাংগ প্ৰলয় ঘটে তাৰপিছতো ভগৱন্ত পুৰুষ একেশ্বৰে বিদ্যমান হৈ থাকে সেইকাৰণে তুমি সৰ্বসাক্ষী আত্মা ঋষিকেশ জানা মোৰ চিত্ত তুমি সৰ্বসাক্ষী আত্মা ঋষিকেশ কাৰণ সৃষ্টিৰ আদিটো তুমি মধ্যটো তুমি আৰু অন্তটো তুমি কেৱল তুমি মাত্ৰ থাকা ইয়াত কৈছে সেইকাৰণে যে তুমি সেই ক্ষমতাটো প্ৰৱৰ্তাই থাকা ভগৱান ব্ৰহ্মাদি দেৱতাসকলে এইবুলি স্তুতি কৰিছে যদি প্ৰকৃতি আশ্ৰয় এই জগতখনক যদি প্ৰকৃতিৰ আশ্ৰয় বুলি ধৰোঁ এডাল বৃক্ষ বুলি ধৰি লওঁ তেতিয়া এই সংসাৰ বৃক্ষখনৰ দুটা ফল আছে এটা কয় সুখ এটা কয় দুখ জীৱনৰ চক্ৰৱত পৰিৱৰ্তনত সুখ আৰু দুখ অনিবাৰ্য থাকিব কোনেও ইয়াৰ পৰা হাত সাৰিব নোৱাৰে চক্ৰৱত পৰিৱৰ্তনতে দুখানিচ সুখানিচ জীৱনৰ চক্ৰৱত পৰিৱৰ্তনত সুখো থাকিব দুখো থাকিব গতিকে এই সুখ আৰু দুখক সংসাৰ বৃক্ষৰ দুটা ফল বুলি কোৱা সেইকাৰণে তোমাৰ চৰণত আমিবিলাকে আশ্ৰয় লৈছোঁ দেৱতাসকলে কৈছে তুমি বিনে আৰু অন্য গতি নাই এই গছডালৰ যি তিনিটা মূল সেই ত্ৰিগুণাত্মক সত্ত্ব ৰজতম চাৰি ৰস আছে ধৰ্ম অৰ্থ কাম মুখ আৰু এই শিপাই ইন্দ্ৰিয়সমূহৰ বল অন্যান্য শিপাসমূহ ইন্দ্ৰিয়সমূহ ছয় উৰ্মি সাত ধাতু ছাল শিপা সেই সকলো শাখাই অস্ত্ৰ প্ৰকৃতি আৰু অস্ত্ৰ প্ৰকৃতি শাখাসমূহ থালসমূহ এইধৰণে দশ বায়ুপাত ঈষ জীৱ দুই পক্ষী ঈষ আৰু জীৱ দুটা পক্ষী ভিতৰত আছে আৰু যেতিয়ালৈকে আছে তেতিয়ালৈকে আমি চৈতন্য হৈ থাকোঁ যিদিনাখনে এই পক্ষী মাত বন্ধ হৈ যাব এই শৰীৰটো পঞ্চভূতত সেইদিনাখনেই বিলীন হৈ যাব গতিকে এই পৰম তত্ত্ব কথাৰে দেৱতাসকলে দৈৱকীৰ গৰ্ভত স্থিতি হৈ থকা ভগৱন্ত পুৰুষক স্তুতি কৰিছে হে ৰাম হে নয় সংসাৰ বৃক্ষ তোমাতে সে উপজয়ে মহাজ্ঞানী গণে তাক জানে
আর মায়ায় মোহিত মন যিতু পণ্ডিত গণ তোমাক বিবিধ পরিমাণে। এই সংসার বৃক্ষ অর্থাৎ আমার নিচিনা এই শরীর সমূহ প্রভু ভগবন্তর পরায় সৃষ্টি হয়েছে। আপনি মই অন্যান্য ইতর প্রাণী গছ লতা তরু সকলো প্রভু ভগবন্তর পরা উৎপত্তি হয়েছে। এই কথা মহাজ্ঞানী সকলে জানে আর অজ্ঞানী সকলে মায়ার দ্বারা ভ্রমিত হয়ে মায়ার দ্বারা মোহিত হয়ে ঈশ্বরক বিভিন্ন প্রকারে ভুজিবলে লাগে। কিন্তু ঈশ্বর এজনেই আর এক ঈশ্বরকে যে ভুজিব লাগে এই কথা মহাজ্ঞানী সকলে জানে। এরাম সন্তর রক্ষার হেতু বহুবিধ ধরা রূপ দুর্জন কবি নাশি বাবলে ও তোমার চরণ নাওয়ে গুখুজ সমান করে সংসারক ভকত সকলে। গতি সমস্ত জগতর সন্ত সকলক রক্ষা করবর কারণে দুর্জন সকলক নিধন করবর কারণে তুমি বিভিন্ন অবতার ধারণ করা আর এইবারও তুমি তেনেকা একটা উদ্দেশ্য লই জগতলে তুমি আহিছা। হে প্রভু তোমার কৃপাত ভক্ত সকলে এই সংসার সমুদ্র কৃষ্ণ নৌকা পালে যেন গরু খোঁজত সৃষ্টি হওয়া পানির জুয়লি এটা যেনেকে মানুষবিলাকে মানে এদেও মারি পার হয়ে যাব পারে ঠিক তেনেকে এখন মহা সমুদ্রটো একমাত্র কৃষ্ণ নৌকা প্রাপ্তিয়ে ভক্তসকলক তেনেকুৱা এটা অবস্থালে গতি করাব পারে। তার উদাহরণ পঞ্চপাণ্ডব স্পষ্ট উদাহরণ জ্বলন্ত উদাহরণ। আর এই কথা আরম্ভণিতে মহারাজ পরীক্ষিতে প্রশ্ন করেছিল আপনা খবর নিশ্চয় মনত আছে যে দশম স্কন্ধর প্রারম্ভণিতে প্রথম অধ্যায় আমি ইয়াত কই গেছিল এই কথা যে মহারাজ পরীক্ষিতে মহামণি শুকদেবর পর জানিব খুঁজেছে হে গুরুদেব চন্দ্র সূর্য অনেক বংশর কথা তুমি কলা এতিয়া মই তোমার পর জানিব খুঁজেছো যে প্রভু ভগবন্তই যদুবংশত উপজি কি কি কর্ম সাধন করিলে। তাতকে ডাঙর কথা হল কি জানিব খুঁজিলে যে মূর পিতৃ পিতামহ সকলে যুধিষ্ঠির প্রমুখে পঞ্চপাণ্ডবে কুরু সমুদ্রর দরে মহাসমুদ্র যুত ভীষ্ম কর্ণ দ্রোণ আদি কুম্ভীর মগরবিলাক থকার পিছতো কৃষ্ণ নৌকা প্রাপ্তিয়ে তেওঁলোকক এই বৃহৎ সংসার সমুদ্রখনক মানে এচলু পানির নিচিনাকে বা গরু খোঁজত সৃষ্টি হওয়া অকমান পানির জুয়লি ডেং মারি পার হয়ে যাওয়ার নিচিনাকে তেওঁলোক পার হয়ে গুছি গৈছিলে। তে এই কথাখিনি মই জানিব খুঁজিছো কেনেকে সম্ভব হয়েছিল আর আজি সেই কথা শুকদেবে পরীক্ষিতর আগত কই আছে ব্রহ্মা আদি করে দেবতাসকল শ্রীমুখে একেখিনি কথাকে প্রকট হয়েছে তেওঁলোকে কৈছে যে হে প্রভু তোমার কৃপা হলে তোমার নৌকা পালে ভক্ত সকলে এই ভয়ঙ্কর সংসার সমুদ্র পার হয়ে যাব পারে।